তোমাৰ জীৱনটোতকে বিজনেছ টকা পইচা হেইবোৰটো ইম্পৰটেন্ট হ'ব নোৱাৰে নিজৰ ভনীয়েকৰ সংসাৰখন ছিগু ছিগু অৱস্থা আৰু শহুদৰ ককায়েকে নিজৰ পত্নীৰ লগত গুৱাহাটীলৈ গৈ মনোৰঞ্জন কৰি আছে তেখেতৰ কথাৰ সুৰতে মোক কিন্তু তেনেকুৱা এটা ইংগিতেই দিছে তেখেতে নিশ্চয় কিবা এটা অনুমান কৰিছে যদি সঁচাকৈ গম পাইছে তেতিয়াহ'লে কি হ'ব বাৰু দেউতাকো লক্ষ্য কৰিছোঁ দেউতায়েও যে মোৰ প্ৰব্লেমবোৰক প্ৰব্লেম বুলিয়ে ভবা নাই মোৰ প্ৰব্লেমবোৰক বুজি পোৱা এজনো ঘৰখনত মানুহ নাই নে সকলোৰে কথা ভাবি ভাবি আজি মোৰ এই অৱস্থা মোৰ ভাগ্যখন সঁচাকৈ বৰ বেয়া ন মা মইনোতো কি ক'ম আই ভগৱানৰ ওপৰত বিশ্বাস ৰাখি সেই সকলোবোৰ পৰিস্থিতিৰ লগত মিলিবলৈ তই চেষ্টা কৰিবই লাগিব মা কি হ'ল কৈ যা তুমি মোৰ মা তথাপিও আজি এটা কথা ক'বই লাগিব মানুহৰ আগত কথা কওঁতে অলপ সাৱধান হ'বা আমাৰ ঘৰৰ ভিতৰুৱা কথাবোৰ এনেকৈ মানুহৰ আগত প্ৰকাশ কৰাটো মই ভাল নাপাওঁ তই কি ক'ব বিচাৰিছ তুমি গুণগুণৰ কথা উপমান্যৰ আগত এনেকৈ কিয় কৈছা মইতো একো ভুলকৈ কোৱা নাই যিখিনি সঁচা সেয়াহে কৈছো আৰু তাতে সিটো আমাৰ সি মোৰ পেহীৰ ল'ৰা এইখন ঘৰৰ নহয় সি জানো তাৰ ঘৰৰ কথা তোমাৰ আগত কৈছে মোৰ আগত কৈছে তেতিয়াহ'লে মই নিবিচাৰোঁ আমাৰ ঘৰৰ কথা কোনোবাই তাৰ আগত কোৱাটো সঁচাই হওক মিছাই হওক গুণগুণৰো ইম্প্ৰেশ্যন তাৰ সন্মুখত বেয়া হ'ল আৰু মা মই এটা কথা বুজি নাপাওঁ তুমি সকলোবোৰ কথা ভালকৈ নজনাকৈ কিয় কোৱা মাত্ৰ এটা কল নকৰাৰ কাৰণে তুমি অভিমান কৰিছা মই গুৱাহাটীলৈ গৈ কি কৰিলোঁ কি নকৰিলোঁ সেয়া জানো এবাৰ সুধিছা তিনিদিন তিনি ৰাতি হস্পিটেলত আছোঁ দেউতাকো ফোন কৰি মই সকলোবোৰ কথা জনাইছিলোঁ সেই হিচাপততো মই ভাবোঁ তোমালোকেহে এবাৰ ফোন কৰি খবৰ ল'ব লাগিছিল বাহ বঢ়িয়া নিজৰ পত্নীৰ কাৰণে এতিয়া তোৰ মাৰকো এনেকৈ ক'ব পৰা হ'লি ৰঙা চকু দেখুৱাব পৰা হ'লি নহয় মা তুমি যেনেকৈ নাভাবা মই কেৱল সঁচা কথাবোৰহে কৈছো কোনো কথা নোহোৱাকৈ দুখবোৰ খুচৰি খুচৰি গুণগুণক গালি শপনি পাৰি থাকিলে তাইৰো প্ৰব্লেম হয় মই নিৰপেক্ষ হৈ সেই কথাখিনি কৈছো তুমি ভাবি চাবা মিছাই হওক গুণগুণৰো ইম্প্ৰেশ্যন তাৰ সন্মুখত বেয়া হ'ল আৰু মা মই এটা কথা বুজি নাপাওঁ তুমি সকলোবোৰ কথা ভালকৈ নজনাকৈ কিয় কোৱা মাত্ৰ এটা কল নকৰাৰ কাৰণে তুমি অভিমান কৰিছা দেউতা মই এতিয়া ঘৰলৈ যাবগৈ লাগিব এখেতে ফোন কৰিছিলে কিবা কামত বাহিৰলৈ যাবলগীয়াও হ'ব পাৰে মোৰ চাগে প্ৰয়োজন আছে তুমি কিন্তু ভালকৈ থাকিবা টাইমত ঔষধ পাতিবোৰ খাবা এনেকৈ কি চাইছা দেউতা শিল্পী কি খেলিছা বা হয় নেকি চাওঁ আমাৰ মডেলজনীক মায়ে শুনিলে কি হ'ব তুমি দেখোন মিছ ৱৰ্ল্ড হ'লে চবেই গম পাবই নহয় মই তোমাৰ লগত খেলি থকা মায়ে গম পালে মোক গালি পাৰিব গালি পাৰিব তোমাক মই দেখোন তোমাৰ মামা আমিতো আগতেও খেলিছো তুমি যেতিয়া মামী অনা নাছিলা তেতিয়া তুমি ভাল আছিলা আৰু মামীক কান্দা পিছত তুমি চেঞ্জ হৈ গ'লা মা ভালকৈ থাকিবা আহোঁ দিয়া যা আহিছো
কৰি নাথাকিবা, ভালকৈ থাকিবা। কামটো ভাল নকৰিলি নেকি? মাৰৰ কথা শুনি তই গুণগুণক তেনেকৈ জোৰকৈ মাতিব নালাগিছিল। চোৱাচোন দেউতা, মই মানুহটো ঘৰ আহি পাইছোহে। কেনেকৈ আহিলোঁ, কি কৰিলোঁ, কি নকৰিলোঁ সেয়া সোধাৰ একো খবৰ নাই। ঘৰ সোমোৱাৰ লগে লগে মোক উফন্দোৱা ষ্টাৰ্ট। কেতিয়াবা এনেকুৱা লাগে যেন গুণগুণক বিয়া পাতি মই ডাঙৰ ভুল কৰিলোঁ। মাৰৰ কথা দেখোন তই জানই, কিন্তু দেউতা মোৰ বিয়াৰ পিছত এইবোৰ বেছি হৈছে আৰু কাবেৰীও। তই এতিয়াই গুণগুণক ফোন কৰি আহিব নালাগে বুলি ক, তই ভাবচোন দেউতাকৰ সেইটো অৱস্থা। হঠাৎ তাই যদি ঘৰৰ পৰা গুচি আহে ঘৰখনৰ কি হ'ব? হা, মাক দেউতাক হাল চিন্তাত নপৰিব জানো। যা, তই এতিয়াই গুণগুণক ফোন কৰ। যা। ঠিক আছে। ছোৱালীজনীৰ কষ্টবোৰ মোৰ আৰু সহ্য নোহোৱা হৈছে। ঘৰ নৰকলৈ ঠেলি দিলোঁ মই তাইক। লাহে লাহে কওকচোন, বৰ্তাই গম পাব। বৰ্তাৰো কথা ভাবিয়েইতো তাই এইবোৰ কৰিছে। চিন্তাতে কেনেকুৱা হৈ গৈছে তাই দেখিছনে বাৰু? কি কৰিছে, উদ্ধাৰ কৰোঁ মই তাইক। সেইখন ঘৰত কি হৈ আছে সুধিলেও তাই একো নকয়। কিজানিবা মই কষ্ট পাওঁ, দেউতাকে কষ্ট পায়। বিন্দুৱে এনেকৈ মাতি নিব নালাগিছিল, যদি নিবলগীয়া আছিলে লগতে লৈ যাব লাগিছিল। কিন্তু এনেকৈ কষ্ট দিয়াৰ অৰ্থ কি? হেল্ল' হেল্ল' গুণগুণ কওক। তেতিয়া মই তোমাক তেনেকৈ বিহেভ কৰিব নালাগিছিল। আই এম এক্সট্ৰিমলি চৰি। আচলতে হ'ব দিয়ক, একো নহয়। তুমি আজি আহিব নালাগে, কাইলৈ ময়ে তোমাক আনিবলৈ যাম। নালাগে দিয়ক, মই নিজে আহিলোঁ। মিছামিচি আপোনাক দিগদাৰহে দিলোঁ। আগতে জনা হ'লে আপোনাৰ লগতে আহিব পাৰিলোহেঁতেন। এনেইহে আপোনাক অসুবিধা দিলোঁ যে ভাবি বেয়াই লাগিছে মোৰ। প্লিজ গুণগুণ, এনেকৈ নক'বাচোন। তুমি কোনখিনি পালা কোৱাচোন, মই আগবাঢ়ি যাওঁ। হ'ব, মই আহিলোৱে। তোমাৰ চকুত থকা চকুপানীখিনি কিহৰ? গুণগুণ আজি হঠাৎ গুচি যাবলগীয়া হ'ল কিয়? আপুনি, মই আজি তোমালোকৰ অৱস্থাটো দেখি আচৰিত হৈছো। আচলতে ঘটনাটো কি? কিহৰ কাৰণে ঘৰখনত এনেকুৱা এটা অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি হৈছে? অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ইয়ে ক্রিম নহি, ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়। আইডিয়া 4G ডাইনোসর, আনওয়ান্টেড 21 ডেজ, টিভিএস আপাচি ম্যাট ব্লু, নিহার জ্যাসমিন, বিগ বাজার, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার। মোৰ পৰা যে কি হৈ গ'ল, মোৰ মাত্ৰ এটাই ভয়, বৰ্তাই যদি কথাবিলাক গম পায় সেইদিনা বাৰু কি পৰিস্থিতি হ'ব। আহিব নলগা সময়টোত সোমাই আহিলোঁ নেকি? নাহিম বুলি ভাবিও অবশেষত আহিবলৈ বাধ্য হলো। আপোনাক কিবা লাগিছিল নেকি? মোক কিছুমান প্ৰশ্নৰ উত্তৰ লাগে অশ্ৰু। মই একো বুজা নাই। বুজা নাই? ধৰি লোৱা তোমাৰ চকুত থকা চকুপানীখিনি কিহৰ? গুণগুণ আজি হঠাৎ গুচি যাবলগীয়া হ'ল কিয়? মই আজি তোমালোকৰ অৱস্থাটো দেখি আচৰিত হৈছো। আচলতে ঘটনাটো কি? কিহৰ কাৰণে ঘৰখনত এনেকুৱা এটা অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি হৈছে?
তোমাৰ মোৰ বিয়া হোৱা সংসাৰ পতা আজি ইমান বছৰ হ'ল। ইমান বছৰে মোৰ জীৱনত ঘটা প্ৰতিটো ঘটনা উপঘটনা মই তোমাক কৈছোঁ। তোমাৰ জীৱনতো এনেকুৱা ঘটনা আছে নেকি অশ্ৰু যিটো তুমি মোৰ পৰা লুকুৱাইছা? মানে পৰ্তা, মই তোৰ মুখৰ পৰা কথাবোৰ জানিব খোজা নাই। মই তোমাক সুধিছো অশ্ৰু, কোৱা, মোৰ পৰা কিবা লুকুৱাইছা? মোৰ প্ৰশ্নৰ উত্তৰ দিয়া অশ্ৰু। তাৰমানে এতিয়া বিয়া সম্বন্ধ সুখ শান্তি এই সকলোবোৰ মেজিষ্ট্ৰেটৰ কলমৰ আগত। উপায় নাই, তাইৰ দুখবোৰটো এনেকৈ চাই থাকিব নোৱাৰি। যি ভাল দেখা তাকেই কৰা। মানে মানে দেউতাক হিচাপে আপোনাৰ একো পৰামৰ্শ দিবলগীয়া নাই? যেতিয়া পৰামৰ্শ বিচাৰিব লাগিছিল তেতিয়া নিবিচাৰিলা, এতিয়া পৰামৰ্শ বিচাৰি কৰিবা কি? আপুনিনো কোনদিনা নিজৰ ছোৱালীজনীৰ ভালৰ কাৰণে চিন্তা কৰিছিল? কাবেৰীৰ যেতিয়া বিয়া ঠিক হৈছিল তেতিয়া মনত পেলোৱাচোন, তুমি কেৱল টকা পইচা ঐশ্বৰ্যৰ পিছত দৌৰিছিলা। কিমান সা সম্পত্তি, ঘৰ বাৰী ক'ত আছে সেইবোৰ খুচৰিছিলা, কিন্তু তোমালোকে এবাৰো চিন্তা নকৰিলা কাবেৰী পৱনৰ লগত সুখত থাকিব পাৰিব নে নোৱাৰে। মই ভাবিছিলোঁ কম টকা পইচাৰে হ'লেও কাবেৰী শান্তিত থাকক, কিন্তু তুমি আনৰ আগত জহ মাৰিবলৈ সেই সুবিধা লৈছিলা। এতিয়া সেইজন মানুহৰ লগত কোৰ্টত যুঁজিবলৈ তোমাৰ বেয়া নালাগিব? তোমাক তোমাৰ ছ'চাইটিয়ে কি ক'ব? তোমাৰ ছ'চিয়েল ষ্টেটাছৰ কি হ'ব? মানুহে তোমাক ইনচাল্ট নকৰিবনে? তেনে এঘৰ প্ৰভাৱশালী মানুহৰ লগত কোৰ্টত যুঁজ দি পাৰ পাবা? সেইবুলি কাবেৰীৰ জীৱনটো যুদ্ধ বিগ্ৰহ কৰি ন্যায় নাহে, বুজাবুজিৰে আহে। সকলো অহংকাৰত মত্ত, কোনো কাৰো তল পৰিব নোখোজে। তাৰমানে আপুনি ক'ব খুজিছে জীৱনত মই লোৱা সিদ্ধান্তবোৰ ভুল? সেয়া মই ক'ব খোজা নাই, সময়ে তাক প্ৰমাণ কৰি থাকিব। তেনেহ'লে ময়ো চাই ল'ম। বিচাৰি বিচাৰি লক্ষ্মী বোৱাৰী এজনী আনিছিলে নহয়, ভৱিষ্যতে তাইৰ কাৰণে কোৰ্ট কাছাৰীলৈ যাব লগা অৱস্থা নহ'লেই হয়। তোমাৰ চকু পানী মোৰ প্ৰশ্নৰ উত্তৰ হ'ব নোৱাৰে অশ্ৰু। কথা হ'ল, মই অনুমান কৰা কথাবোৰ কি সঁচা? কোৱা অশ্ৰু, আচল ঘটনাটো কি? কি ডাঙৰ কথা তুমি মোৰ পৰা লুকুৱাইছা? কোৱা অশ্ৰু, কোৱা। লুকুৱাইছো বহুত কথাই মই আপোনাৰ পৰা লুকুৱাইছো, কাৰণ তাৰ বাহিৰে আৰু যে মোৰ আন উপায় নাছিল। বিয়াৰ পাছৰে পৰা আচলতে আপুনি যা গুণ গুণ বুলি ভাবি আহিছে তাই ৰুণজুন। আপুনি যা কিমান দিনে গালি পাৰি আহিছে তাই ৰুণজুন নহয়। আপোনাৰ কিবা এটা নহওক বুলি, সমাজৰ আগত লাজত নপৰক বুলি আৰু দুখন ঘৰৰ কথা ভাবি ৰুণজুন গুণগুণ হ'বলৈ বাধ্য হ'ল। মই ঠিকেই অনুমান কৰিছিলোঁ ঘৰখনত মোৰ অজ্ঞাতে কিবা ডাঙৰ ঘটনা ঘটি আছে। মোক কোনেও একো নকলেও তোমালোকৰ মুখবোৰ দেখি মই ধৰিব পাৰিছিলোঁ।
দাদা ৰবচোন অটোখন অলপ প্ৰব্লেম হৈ আছে হয় নেকি হেৰি নহয় দাদা অটোখন ঠিক হ'বনে মেডাম অলপ টাইম লাগিব আপোনাৰ দেৰি হৈছে নেকি দেৰিটো হৈছে তেনেহ'লে এটা কাম কৰক হা আপুনি বেলেগ এখন অটো লৈ লওক কিন্তু এইখিনি জেগাত অটো পাম জানো মই তোমাৰ বৰৰ বিকৃতি কথা নাইতো অশ্ৰুনে তুমি প্ৰলাপ পকিছা প্ৰলাপ নহয় প্ৰলাপ নহয় এয়া সত্য মই যি কৈছো আপুনি যি শুনিছে সেয়াই প্ৰকৃত সত্য আৰু যি সত্য কেৱল মই পৰি আৰু ৰুণৰ বাহিৰে কোনেও নাজানে কোনেও নাজানে মই ঠিকেই অনুমান কৰিছিলো ঘৰখনত মোৰ অজ্ঞাতে কিবা ডাঙৰ ঘটনা ঘটি আছে মোক কোনেও একো নক'লেও তোমালোকৰ মুখবোৰ দেখি মই ধৰিব পাৰিছিলো এজনী মাক হৈ ৰুণজুনক গুণগুণ সজাই তুমি কেনেকৈ আনৰ ঘৰলৈ পঠিয়াব পাৰিলা কিয় এনেকুৱা কৰিলা অশ্ৰু কিয় কৰিলা গুণগুণৰ বিয়াৰ দিনা কইনা উলিয়াই দিয়াৰ আগতে তাই পলাশৰ লগত কোঠাটোৰ পৰা নোহোৱা হৈছিল কইনা উলিয়াই দিয়াৰ সময়ত ৰুণজুনে যেতিয়া গুণগুণক আনিবলৈ গৈছিল তেতিয়া তাই কোঠাটোত নাছিল সাক্ষী থৈ গৈছিল মাত্ৰ এখন চিঠি হৈছেনে নাই হোৱা মেডাম বৌ অঁ উপমান্য ক'ৰ পৰা আহিলা তুমি তুমি ইয়াত যে ঘৰলৈ গৈছিলো এতিয়া আহি আছো মই জানো প্ৰথমতে গুৱাহাটী তাৰপিছত ঘৰ তুমি কেনেকৈ গম পালা কেনেকৈ মানে এইমাত্ৰ তোমালোকৰ ঘৰৰ পৰাই আহি আছো বিয়াৰ পাছৰ পৰাই মামা মামীৰ খবৰেই লোৱা হোৱা নাছিলে ভালেই কৰিলা দিয়া সকলোকে পালো কিন্তু তোমাকহে লগ পোৱা নাছিলো ভালে আছা নহয় ভালে আছো দিয়া কিন্তু তুমি গুচি আহিলা যে ঘৰখনত তুমিয়ে নাই একেবাৰে খালী থাকিব পাৰিনে এইফালে মোৰ অফিচৰ কাম অলপো আছিলে নাহিলেও নহয় অঁ পিছে তুমি অটোত যে অঁ মৃত্যিকক ক'লে মৃত্যিকে লৈ আহিব পাৰিলে হয় এওঁ কৈছিলে মই নালাগে বুলি ক'লো আচলতে মই আজি ঘৰত থকাৰ কথা আছিল হঠাৎ সিদ্ধান্ত ললো যে সেইকাৰণে অটোতে গুচি আহিলো তেতিয়াহ'লে এটা কাম কৰো মোৰ লগতে বলা মই থৈ আহোঁ নালাগে দিয়া উপমান্য এইখিনি মই অটোখন লৈ যাব পাৰিম বৌ এইখিনি জেগাত তুমি এতিয়া এনেও অটো নোপোৱা মই বাইকখন ঘূৰাই লৈ আহিছো কিন্তু একো কিন্তু নাই ঘূৰাই আনিছো নালাগে দাদা কিমান হ'ল ডেৰশ টকা দিয়া এইটো লওক ঠিক আছে এই সকলোবোৰ এইখন চিঠিত লিখা আছে লোৱা মই জানিছিলো প্ৰকৃত সত্য এদিন পোহৰলৈ আহিব আৰু মই আপোনাক সকলো প্ৰশ্নৰ উত্তৰ দিব লাগিব সেইকাৰণে মই চিঠিখন সযতনে সাঁচি থৈ দিছিলো মই আপোনাক এটাও মিছা কথা কোৱা নাই গুণগুণে এনেকুৱা কৰিব বুলি মই সপোনতো ভবা নাছিলো তুমি এনেকুৱা এটা কাম কৰিলা যে এতিয়া আমাৰ সকলোৰে সন্মুখত কেৱল অন্ধকাৰ সেইবোৰ কথা কোৱাৰ আগতে তুমি মোক মাৰি নেপেলালা কিয় মনে মনে থাকিবনে এজন শিক্ষক হিচাপে মোৰ ছোৱালী দুজনীক মই যি আগ্ৰহ কৰে তাৰ কৰিব লাগিছিল মই কৰিব নোৱাৰিলো
ইয়াত গণ্ডগোল আছে বুলি জানো, গতিকে বুঝিব নালাগে দিয়া। সময় আহিলে সকলো কথা নিজে নিজেই বুঝি পাবা। আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50। ইয়ে ক্রিম নেহি ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়। আইডিয়া 4G ডাইনাসো আনওয়ান্টেড 21 ডেজ টিভিএস আপাচি ম্যাট ব্লু নিহার জেসমিন বিগ বাজার ট্রান্স ফিলিপস হেয়ার স্ট্রেটনার স্টাইল উইথ কেয়ার ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার।